Hello friends, welcome back to my channel Ariful Islam. Azir amar discussionor topic hol should I take a loan? Moi loan lua usit niki? Yate moi দুটা বস্তুৰ ওপৰতে গুৰুত্ব দিম তো আপোনালোকে ভিডিওটো স্কিপ নকৰিব ভিডিওটো সম্পূৰ্ণ চাওক আদাৰৱাইজ আপোনালোকে বহুত ধুনীয়া পইণ্ট দুটা মিছ কৰিব তো বলক আমি ভিডিওটো আৰম্ভ কৰোঁ ওয়েল বন্ধুসকল যে আমি লোন লোৱাটো উচিত নেকি প্ৰথমতে নিজক কোৱেশ্চন কৰক আপুনি যে আপুনি যে লোন ল'বলৈ গৈ আছে লোনটো কিহৰ কাৰণে ল'বলৈ গৈ আছে নিজক কোৱেশ্চন কৰক আপুনি এনসাৰটো তাতে পাই যাবগে যে আপুনি যে লোন ল'বলৈ গৈ আছো মই লোনটো কিহৰ কাৰণে ল'বলৈ গৈ আছো মোৰ লগত সাফিচিয়েন্ট ইমান টকা আছে নে তো আপোনালোকে দুটা বস্তু মই ইয়াতে আপোনালোকৰ আগত মেনশ্যন কৰিম এটা হ'ল যে যেতিয়া আপুনি লোনটো ল'বলৈ যাব আপুনি লোনটো লায়াবিলিটিৰ কাৰণে ল'বলৈ গৈ আছে নে এসেট ক্ৰিয়েচনৰ কাৰণে ল'বলৈ গৈ আছে বুজি ধৰিব পাইছে লায়াবিলিটি মিন্স আপোনাৰ যিখিনি দায়িত্ববোধ আছে লোনটো আপুনি কিহৰ কাৰণে ল'বলৈ গৈ আছে আপোনাৰ লায়াবিলিটিৰ কাৰণে ল'বলৈ গৈ আছে নে আপুনি এসেটৰ কাৰণে ল'বলৈ গৈ আছে দুটা বেলেগ বস্তু লায়াবিলিটি এটা বেলেগ বস্তু এসেটটো বেলেগ বস্তু এই দুটাৰ ওপৰত পিছত মই ডিসকাশন কৰিম বেলেগ এটা ভিডিও লৈ পেলাই তো লায়াবিলিটি আপুনি কি আপোনাৰ লায়াবিলিটি কি হয় আপুনি সে মোবাইল ফোন এটা আপুনি ল'ব বিচাৰিছে লোনত তো মোবাইল ফোনটো আপোনাৰ কি হ'ব লায়াবিলিটি হ'ব কাৰণ মোবাইল ফোনটোৰ পৰা আপুনি আৰ্নিং কৰিব নোৱাৰে তো এইটো এটা লায়াবিলিটিত পৰে তেনেকে আপুনি যদি গাড়ী এখন ল'ব বিচাৰিছে গাড়ীৰ কাৰণে কাৰ লোন ল'ব বিচাৰিছে তেতিয়াহ'লে কাৰ লোনটো এটা লায়াবিলিটিত পৰি যায় তেনেকা হোম লোনটো এটা লায়াবিলিটিত পৰিব কিন্তু বহুতে কয় হোম লোনটো এসেটত পৰে ইয়েস হোম লোনটো এসেটত পৰিব হোম লোনটো লায়াবিলিটিত নপৰে হোম লোনটো পৰিব এসেটত কাৰণ আজি যদি আপুনি এটা হোম লোন লৈছে এটা ল্যান্ড পাৰচেজ কৰিবৰ কাৰণে বা এটা ঘৰ বনাবৰ কাৰণে আজিৰ পৰা এবছৰ হওক দুবছৰ হওক 5 বছৰ পিছত তাৰ হেতু যদি সেই প্ৰপাৰ্টিটো আপুনি বিক্ৰী কৰে তাৰ পৰা আপুনি এটা লাভ উলাব পাৰিব নিজৰ যে ইনভেষ্টমেন্টৰ ওপৰত আপুনি এটা লাভ উলাব পাৰিব এইটো এটা এসেটত পৰি যাবগে কিন্তু আপুনি মোবাইল ফোন হোক আপুনি কাৰ লোন হোক বাইক লোন হোক এইবিলাক পৰি যাব আমাৰ লায়াবিলিটি তাৰ পৰা আমি আৰ্নিং কৰিব নোৱাৰো আপোনাক মই কৈছো আপুনি যেতিয়া লোনটো ল'বলৈ যাব আপুনি প্ৰথমতে নিজক চাওক যে মই মোবাইল ফোন এটা কিনিব গৈ আছো তেতিয়াহ'লে তাৰ 3 গুণ টকা মোৰ সেভিংস একাউণ্টত জমা হৈ আছে নাই বা মোৰ লগত আছে নাই ফোন এটাৰ দাম যদি আপোনাৰ 30000 টকা হয় তেতিয়াহ'লে আপোনাৰ লগত সাফিচিয়েন্ট 90000 रुपीस আছে নাই যদি আপোনাৰ লগত সাফিচিয়েন্ট 90000 रुपीस আছে তেতিয়াহ'লে মই কম ঠিক আছে আপুনি নো কষ্ট ইএমআই হোক বা আপুনি ইএমআই তে হোক আদাৰ ইন্টারেস্ট লগাই পেলাই ইএমআই তে হোক আপুনি লোনটো লওক কাৰণ আপোনাৰ লগত সাফিচিয়েন্ট টকা আছে তো সেই পাৰ্টিকুলাৰ টকাখিনি আপুনি বেলেগ জায়গাত ইনভেষ্ট কৰি পেলাই আপুনি তাৰ পৰা আৰ্নিং কৰিব পাৰিব শেয়াৰ মাৰ্কেটত হোক বা মিউচুৱেল ফাণ্ডত হোক ইনভেষ্ট কৰি পেলাই এবাৰ এসআইপি কৰি পেলাই আপুনি তাৰ পৰা আৰ্নিং কৰিব পাৰিব বা আদাৰ বিজনেছত ইনভেষ্ট কৰি পেলাইও আপুনি আৰ্নিং কৰিব পাৰে কিন্তু যদি আপোনাৰ লগত 10000 টকা আছে কিন্তু আপুনি 30000 টকাৰ মোবাইল আনিব গৈছে আপুনি যদি মোক সুধে শুড আই টেক এ লোন তেতিয়া মই ডাইৰেক্ট কম নো আপুনি লোন ল'ব নালাগে কাৰণ আপোনাৰ লগত সাফিচিয়েন্ট টকা নাই আপুনি আকৌ লোনটো লৈ পেলাই নিজৰ ওপৰত বজাহে বঢ়াই আছে বাৰ্ডেন বঢ়াই আছে সো হেতু কাৰণে মই কম যে আপুনি লোনটো ল'ব নালাগে আপুনি কৈছে নহয় যে মোৰ লগৰ ফ্ৰেন্ড ষ্টেটাস মেইনটেইন কৰিব লাগে মোৰ লগৰ ফ্ৰেন্ডে গাড়ী লৈ ঘূৰে মই ঘূৰিব লাগে আপোনাৰ ফ্ৰেন্ডে গাড়ী লৈ ঘূৰিছে সেই বুলি আপুনি গাড়ী লৈ ঘূৰিব লাগিব বুলি দেয়াৰ ইজ নো বাউন্ড ৰুল আপুনি অলপমান কষ্ট জিয়া শিকক কাৰণ আপুনি ফাইনান্সিয়েল মেনেজমেন্টটো আপুনি শিকিব লাগিব আপুনি আপোনাৰ নিজৰ ফাইনান্সিয়েল গোলটো আপুনি নিজে বনাব লাগিব তেতিয়াহে আপুনি আপোনাৰ লাইফত আপুনি গ্ৰো কৰিব পাৰিব আৰু ওয়েলথ ক্ৰিয়েট কৰিব পাৰিব মিন্স সম্পত্তি গঢ়িব পাৰিব যদি আপুনি প্ল্যানিং কৰি পেলাই নিজৰ ফাইনান্সিয়েল মেনেজমেন্টখিনি যদি ঠিক কৰি নলয় তেতিয়াহ'লে আপুনি ভৱিষ্যতে বহুত অসুবিধাত পৰিব সেইটো কাৰণে কৈছো যে আপুনি কাৰ লোন ল'ব গৈ আছে যে ফৰ এক্সাম্পল আপুনি 5 লাখ টকাৰ গাড়ী এখন আপুনি ল'ব গৈ আছে এক্সাম্পল দিছো আপোনাৰ লগত আছে 2 লাখ টকা তেতিয়াহ'লে আপুনি লোনৰ কাৰণে এপ্লাই কৰিব যদি খোজে আপুনি যদি মোকো সুধে তেতিয়াহ'লে মই কম নো মই লোন ল'ব নালাগে আপোনাৰ লগত যদি 5 লাখ টকাৰ গাড়ী এখন ল'ব গৈছে আপোনাৰ লগত 15 লাখ টকা আছে তেতিয়াহ'লে মই ডেফিনেটলি আপোনাক কম যে আপুনি 5 লাখৰ 8 লাখ টকা আপুনি টকাটো 8 লাখ টকা ডাউন পেমেন্ট দিয়ক বাকি 8 লাখ টকা আপুনি লোন লওক বাকি আপোনাৰ লগত টকা ৰিমেইনিং যিখিনি টকা আছে সেই টকাখিনি 12.5 লাখ रुपीस থাকিব সেইটো আপুনি বিজনেস হোক বা আদাৰ জায়গাবিলাকত আপুনি ইনভেষ্ট কৰক তাৰ পৰা আপুনি আৰ্নিং কৰিব পাৰিব এটোৱে আপুনি লোন লোৱাৰ ক্ষেত্ৰত আপুনি এটোৱে মই আপোনালোকক কৈছো যে যেতিয়া আপুনি লোন ল'বলৈ যাব আপোনাৰ লগত 3 টাইমছ টকাখিনি থাকিব লাগিব যেটো কাৰণে আপুনি যি ক্ষেত্ৰতে আপুনি লোন ল'ব যাওক হেতুৰ প্ৰাইচৰ এগেইনষ্টত আপোনাৰ লগত 3 টাইমছ টকাখিনি আপোনাৰ লগত থাকিব লাগিব যদি আপোনাৰ লগত টকাখিনি আছে তেতিয়াহ'লে আপোনালোকে লোন লওক আদাৰৱাইজ আপোনালোকে অকমান কষ্টত চলিবলৈ শিকক
যদি আপোনালোকে কষ্টত চলি পেলাই আপোনালোকৰ ফিউচাৰটো আপোনাৰ ভাল হয় তেতিয়াহ'লে আপোনাৰ কাৰণেই ভাল হ'ব ন অকণমান কষ্টত চলি পেলাই যদি আমি ফিউচাৰটো ভাল কৰিব পাৰোঁ আমাৰ ল'ৰা ছোৱালীৰ কাৰণে যদি আমি তেওঁলোকৰ ফিউচাৰটো ভাল কৰিব পাৰোঁ তেওঁলোকৰ কাৰণে যদি আমি এটা ৱেল্থ ক্ৰিয়েট কৰি দিব পাৰোঁ ভৱিষ্যতে তো তাতকৈ আৰু ভাল কথা কি হ'ব সেইটো কাৰণে কৈছোঁ যেতিয়া আপুনি লোন ল'বলৈ যাব মোৰ এইকেইটা পইণ্ট আপোনালোকে অলপমান মনত কৰিব নিজকে কুৱেশ্যন কৰিব তাৰপিছত আপুনি আপোনাৰ ডিচিশ্যনটো নিজেই ল'ব পাৰিব ঠিক আছে তো আজি ভিডিঅ'টো কেনেকুৱা লাগিল মোক এবাৰ কমেণ্টত জনাব যদি ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক বাটনটো ক্লিক কৰি দিব আৰু সকলোৰে মাজত কথাখিনি শ্বেয়াৰ কৰি দিব যাতে সকলোৱে নলেজটো আহৰণ কৰিব পাৰে তো অতি সোনকালে এনেকুৱা নলেজেবল ভিডিঅ' লৈ পেলাই মই আপোনালোকৰ ওচৰত অতি সোনকালে আকৌ আহি আছোঁ সকলোৱে ভালে থাকক আজিৰ কাৰণে বাই বাই